Hello everyone. আজি এই ভিডিঅ'ৰ জৰিয়তে তোমালোকৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নম্বৰ 12 আমাৰ দেশ এই পাঠটো আলোচনা কৰিম। মই এই পাঠটোৰ পাঠভিত্তিক প্ৰশ্নখিনি কৰাই দিয়াৰ আগতে কিছুমান মূল বস্তু ইয়াত মই হাইলাইট কৰি দিছো, তোমালোকে এইখিনি চাবা। পাঠটো খুব গুৰুত্বপূৰ্ণ আমাৰ কাৰণে। এতিয়া চোৱা, পাঠটোৰ আৰম্ভণিতে আমাৰ ভাৰতবৰ্ষখনৰ নাম কিয়নো ভাৰতবৰ্ষ হ'ল বা ইণ্ডিয়া কি হ'ল সেই বিষয়ে আমাক দিছে। এইখিনি কথা তোমালোকে পঢ়িবা। তাৰ পিছত চোৱা, ইয়াতে আমাক ভাৰতবৰ্ষখনৰ মানচিত্ৰ দিছে, কাৰণ এই মানচিত্ৰখন আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ, কাৰণ এই মানচিত্ৰখন চাই আমি ভাৰতবৰ্ষত থকা ৰাজ্যসমূহৰ অৱস্থিতিৰ বিষয়ে গম পাওঁ। ইয়াৰ উপৰি আমাৰ চাৰিসীমাত কি কি বিদেশী ৰাষ্ট্ৰ আছে বা কি সাগৰ মহাসাগৰ আছে, এইখিনি কথা আমি এই মানচিত্ৰখন চাই অধ্যয়ন কৰিব পাৰোঁ। গতিকে তোমালোকৰ কাৰণে এই মানচিত্ৰখন বৰ দৰকাৰী। এতিয়া আমি পিছৰ পেজত চাওঁ। ইয়াতে চোৱা, তোমালোকক কেইটামান সৰু ইয়াতে প্ৰশ্ন দিছে, প্ৰশ্নখিনি মই কৰাই দিছো। ইয়াতে চোৱা, আমাৰ 4টা প্ৰশ্ন আছে। ভাৰতৰ কোন দিশত কি সাগৰ মহাসাগৰ আছে? ভাৰতৰ কোনখন ৰাজ্যৰ সীমা বাংলাদেশৰ সীমাৰ লগত লাগি আছে? ম্যানমাৰ ৰাষ্ট্ৰ ভাৰতৰ কোন দিশত অৱস্থিত? ভাৰতৰ উত্তৰ দিশত থকা বিদেশী ৰাষ্ট্ৰকেইখনৰ নাম কি কি? এই প্ৰশ্নখিনি আমাক ইয়াতে দিছে। তোমালোকে তোমালোকৰ বহীত এইখিনি কৰি ল'বা। এতিয়া চোৱা, প্ৰথম প্ৰশ্নটোৰ উত্তৰ মই কৰাই দিছো। ভাৰতৰ কোন দিশত কি সাগৰ আৰু মহাসাগৰ আছে? তোমালোকে যদি পাঠটো পঢ়া, তাতে বৰ সুন্দৰকৈ দিয়া আছে। মানচিত্ৰখন চালো তোমালোকে গম পাবা যে ভাৰতৰ পূব দিশত বংগোপসাগৰ, পশ্চিমে আৰৱ সাগৰ আৰু দক্ষিণে ভাৰত মহাসাগৰ আছে। গতিকে খুব দৰকাৰী আমাৰ কাৰণে, আমি জানিব লাগে যে ভাৰতবৰ্ষৰ চাৰিসীমাত কোন কেইখন সাগৰ মহাসাগৰ আছে। তাৰপৰা নেক্সট প্ৰশ্নটো আমাক সুধিছে যে ভাৰতৰ কোন কেইখন ৰাজ্যৰ সীমা বাংলাদেশৰ সীমাৰ লগত লগ লাগি আছে? এতিয়া চোৱা, বাংলাদেশ এখন আমাৰ চুবুৰীয়া বিদেশী ৰাষ্ট্ৰ, আৰু তাৰ লগত আমাৰ ভাৰতৰ কেইবাখনো ৰাজ্য যেনে অসম, মেঘালয়, ত্ৰিপুৰা, মিজোৰাম, পশ্চিমবংগ আদি ৰাজ্যৰ সীমা বাংলাদেশৰ সীমাৰ লগত লগ লাগি আছে। গতিকে পিছৰ প্ৰশ্নটোলৈ আমি আগবাঢ়িছো যে ম্যানমাৰ ৰাষ্ট্ৰ ভাৰতৰ কোন দিশত অৱস্থিত? তোমালোকে যদি মানচিত্ৰখন চোৱা যে ম্যানমাৰ ৰাষ্ট্ৰখন আমাৰ পূব দিশত অৱস্থিত, সেই কথাটো তোমালোকে তাত গম পাবা। গতিকে ইয়াৰ উত্তৰটো হ'ব ম্যানমাৰ ৰাষ্ট্ৰখন আমাৰ পূব দিশত অৱস্থিত। নেক্সট প্ৰশ্নটো ইয়াত সুধিছে যে ভাৰতৰ উত্তৰ দিশত থকা বিদেশী ৰাষ্ট্ৰকেইখনৰ নাম। এতিয়া তোমালোকে যদি মানচিত্ৰখন চোৱা, তাতে দেখিবা যে আমাৰ ভাৰতৰ উত্তৰ দিশত থকা বিদেশী ৰাষ্ট্ৰকেইখনৰ নাম চীন, ভূটান, নেপাল, অৰ্থাৎ আমাৰ উত্তৰ ফালে 3খন বিদেশী ৰাষ্ট্ৰ আছে। গতিকে এই কথাখিনি খুব গুৰুত্বপূৰ্ণ। আমি পটাপট আকৌ লেচনটোত আৰু কি কথা আছে সেইখিনি চাওঁ। গতিকে ইতিমধ্যে আমাৰ এই 4টা প্ৰশ্ন হৈ গৈছে। তাৰপিছত চোৱা, এইখিনি খুব গুৰুত্বপূৰ্ণ কথা কৈছে যে আমাৰ ভূ-প্ৰাকৃতিকভাৱে ভাৰতক কেইটা ভাগত ভগাব পাৰি। এই পাঠটোত আমাক বৰ সুন্দৰকৈ দিছে যে ভূ-প্ৰাকৃতিকভাৱে আমাৰ ভাৰতক 4টা ভাগত ভগাব পাৰি। কি? 1 নম্বৰ উত্তৰৰ হিমালয় পাৰ্বত্য অঞ্চল, 2 নম্বৰ উত্তৰ ভাৰতৰ সমভূমি অঞ্চল, 3 নম্বৰ দক্ষিণৰ মালভূমি অঞ্চল, 4 নম্বৰ উপকূলীয় অঞ্চল। এইখিনি কথা তোমালোকে পঢ়িবা পাঠটোত খৰচি মাৰি। মই যদি প্ৰতিটো কথা ইয়াত বুজাই দিবলৈ যাওঁ, তেতিয়াহ'লে ভিডিঅ'টো যথেষ্ট দীঘল হৈ যাব। গতিকে এই কথাখিনি আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ যে ভূ-প্ৰাকৃতিকভাৱে আমাৰ ভাৰতবৰ্ষক কেইটা ভাগত ভাগ কৰিছে। তাৰপিছত ইয়াতে চোৱা, ভাৰতবৰ্ষৰ পুনৰ এখন আমাৰ মানচিত্ৰ দিছে, কিন্তু আমাৰ ৰাজ্যবিলাকৰ কথা দিয়া নাই। এই মানচিত্ৰখনে আমাৰ কোনখন ঠাইত কি পৰ্বত আছে বা কি নদী আছে আমাৰ ভাৰতবৰ্ষৰ ভিতৰত, এই বিষয়ে বৰ সুন্দৰ ইয়াত দিছে। তোমালোকে এইখন যদি চোৱা ভালকৈ অধ্যয়ন কৰি, তেতিয়াহ'লে তোমালোকে আমাৰ ভাৰতবৰ্ষৰ ভিতৰত কি নদী আছে, কি পৰ্বত পাহাৰ ইত্যাদি আছে, বা কোন ঠাইত আছে, কোন দিশত আছে, এইখিনি কথা ধুনীয়াকৈ ইয়াত তোমালোকে পাবা। গতিকে মানচিত্ৰখন তোমালোকে ভালদৰে অধ্যয়ন কৰিবা আৰু এই কথাখিনি বুজিবলৈ যত্ন কৰিবা। তাৰপিছত চোৱা, ইয়াতে 2টা পৰ্বতৰ নাম লিখা আৰু 2খন নৈৰ নাম লিখা। এইখিনি তোমালোকে নিজে লিখিবা। ইয়াতে আমাক ঢেৰ পৰ্বতৰ নাম দিছে। সাতপুৰা পৰ্বত, পূবঘাট পৰ্বত, পশ্চিমঘাট পৰ্বত, নীলগিৰি, আৰাৱলী। তোমালোকে যিকোনো 2টাৰ নাম লিখি দিবা। নদীও ইয়াত দিয়া আছে, মহানদী, গংগা, যমুনা, ব্ৰহ্মপুত্ৰ, কৃষ্ণা, গোদাবৰী। গতিকে এইখিনিতে তোমালোকে নিজে চাই 2টা পৰ্বতৰ নাম আৰু 2খন নৈৰ নাম লিখি দিবা। তাৰপিছত চোৱা, আমাৰ ভাৰতবৰ্ষত বৰ্তমান 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে। তাৰ বিষয়ে প্ৰতিখন ৰাজ্যৰ নাম আৰু ইয়াৰ ৰাজধানী এখন আমাক তালিকা ইয়াতে দিছে, যিটো আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ। আৰু পৰীক্ষাটো এইবিলাক আহি থাকে, আৰু সাধাৰণ জ্ঞানৰ কাৰণেও আমি এইবিলাক জানিব লাগে যে আমাৰ ভাৰতবৰ্ষত বৰ্তমান কিমানখন আছে। 28খন ষ্টেট আছে, 28খন ৰাজ্য আছে, আৰু ইয়াৰ ৰাজধানীবিলাকৰ নাম ইয়াতে দিছে। ইয়াৰ পিছত চোৱা, ইয়াত কেন্দ্ৰীয় শাসিত অঞ্চলৰ নাম দিছে, যিবিলাক কেন্দ্ৰৰ দ্বাৰা ডাইৰেক্টলি পোনপটীয়াভাৱে শাসন কৰা হয়। তেনেকুৱা আমাৰ 8খন ঠাই আছে, আৰু এই ঠাইবিলাকৰ নাম ইয়াতে দিছে, যিবিলাকক কেন্দ্ৰীয় শাসিত অঞ্চল বুলি কোৱা হয়, আৰু তাৰ ৰাজধানীৰ নামো এইফালে দি দিছে। গতিকে এইবিলাক মনত ৰাখিবা। এইবিলাক কথা আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ, কাৰণ আমি আমাৰ দেশখনৰ বিষয়ে জনাটো আমাৰ কাৰণে এটা খুবেই নিতান্ত প্ৰয়োজনীয় কথা। তাৰপিছত চোৱা,
আমাৰ দেশখনত যাতায়াত ব্যৱস্থাৰ কথা কৈছে আমাৰ দেশখনত কেইবা ধৰণৰ যাতায়াত ব্যৱস্থা আছে সেই যাতায়াত ব্যৱস্থাবিলাকৰ ভিতৰতে এটা হ'ল গুৰুত্বপূৰ্ণ খুব ৰেল পৰিবহণ এইবিলাকৰ বিষয়ে তোমালোকে পঢ়িবা তাৰ পিছত আমি পাম পথ পৰিবহণ তাৰ পিছত চোৱা জল পৰিবহণৰ আমাৰ ভাৰতবৰ্ষৰ জলপথবিলাকত দুটা ভাগত ভগা পৰি আন্তঃদেশীয় আৰু উপকূলীয় বা সাগৰীয় জল পৰিবহণ এইবিলাক কথা তোমালোকে পঢ়িবা নেক্সট আকাশী পথ পৰিবহণ ইয়াৰ উপৰি আমাৰ ভাৰতবৰ্ষৰ কোনো ঠাইত ৰছী পৰিবহণ যিবিলাক পাহাৰ পৰ্বতেৰ পৰা দুৰ্গম অঞ্চল য'ত বাট পথ বনাবলৈ খুব অসুবিধা সেইবিলাকত ৰছী পৰিবহণৰ ব্যৱস্থা আছে গতিকে এইখিনি তোমালোকে ভালদৰে পঢ়িলে ইয়াৰ কথাখিনি বুজি পাবা এতিয়া চোৱা ইয়াৰ উপৰি আমাৰ পাঠটোৰ শেষৰ ফালে আমাৰ ভাষাৰ কথা কৈছে তোমালোকে জানানে আমাৰ ভাৰতবৰ্ষখন বিশাল দেশ ইয়াত বিভিন্ন জাতি জনজাতি লোকে বাস কৰিছে গতিকে আমাৰ ভাৰতবৰ্ষত বৰ্তমান 250টাতকৈও অধিক ভাষা উপভাষা আছে কিন্তু ইয়াৰে ভিতৰত 22টা ভাষাক সংবিধান স্বীকৃতি দিছে গতিকে এইখিনি কথা তোমালোকে চাবা তাৰ পিছত আমি চাওঁ লাষ্টত আমাক কৈছে ৰাষ্ট্ৰীয় সংহতিৰ বিষয়ে কৈছে এইখিনি কথা ৰাষ্ট্ৰীয় সংহতি এই পেৰাগ্ৰাফটোত আছে তোমালোকে নিজে পঢ়িলে গম পাবা যে সংহতি মানেনো কি বস্তু এতিয়া সংহতি হৈছে ৰাষ্ট্ৰ এখনৰ ঐক্য শান্তি প্ৰগতিৰ মূল চাবিকাঠি এইখিনি কথা তোমালোকে পঢ়িবা তাৰ পিছত ইয়াতে আমাৰ দেশৰ কিছু অতি স্মৰণীয় ব্যক্তি তাৰ নাম আমাক ইয়াতে উল্লেখ কৰিছে গতিকে তোমালোকে এইখিনি পঢ়িবা পঢ়ি তোমালোকে এই কথাখিনি বুজিবলৈ যত্ন কৰিবা গতিকে পাঠটোত খুবেই দৰকাৰী কথা দিছে গতিকে আমি পাঠটো ভালদৰে পঢ়িলে ইয়াৰ কথাখিনি আমি বুজিব পাৰিম এতিয়া চোৱা ইয়াতে আমাক এইখিনি কিছুমান আমাক সৰু সৰু প্ৰশ্ন দিছে এইখিনি মই তোমালোকক কৰাই দিছো কি প্ৰশ্ন আছে আমাৰ দেশৰ ৰাজধানীৰ নাম আমাৰ দেশত বৰ্তমান প্ৰধানমন্ত্ৰীগৰাকীৰ নাম কি আমাৰ দেশৰ চৰকাৰৰ সংবিধানৰ দ্বাৰা স্বীকৃতি ভাষা হিচাপে গ্ৰহণ কৰা ভাষা কেইটা আৰু কি আমাৰ ৰাষ্ট্ৰীয় দিৱসসমূহ কি এইখিনি কথা আছে মই এই প্ৰশ্নকেইটা তোমালোকক কৰাই দিছো এতিয়া চোৱা প্ৰথম প্ৰশ্নটো হ'ল আমাৰ দেশৰ ৰাজধানীৰ নাম আমি সকলোৱে জানো আমাৰ দেশৰ ৰাজধানীৰ নাম হ'ল নতুন দিল্লী তাৰ পিছত 2 নম্বৰ আমাৰ দেশত বৰ্তমানৰ প্ৰধানমন্ত্ৰীগৰাকীৰ নাম কি আমাৰ দেশত বৰ্তমানৰ প্ৰধানমন্ত্ৰীগৰাকীৰ নাম হ'ল নৰেন্দ্ৰ মোদী ঠিক আছে তাৰ পিছত আমি এইটো আমাৰ কাৰণে খুব এটা গুৰুত্বপূৰ্ণ কথা যে আমাৰ দেশত চৰকাৰে সংবিধানৰ দ্বাৰা স্বীকৃত ভাষা হিচাপে গ্ৰহণ কৰা ভাষা কেইটা কি এতিয়া চোৱা আমি কিতাপত পাইছিলো আমাৰ সংবিধানৰ 22টা ভাষাক স্বীকৃতি দিছে আৰু সেই ভাষা কেইটা হ'ল এনেকুৱা এই উত্তৰটো তোমালোকে এই ধৰণে লিখিবা খুবেই গুৰুত্বপূৰ্ণ উত্তৰ আমাৰ দেশত চৰকাৰে সংবিধানৰ দ্বাৰা স্বীকৃত ভাষা হিচাপে গ্ৰহণ কৰা ভাষা হ'ল 22টা সেইকেইটা হ'ল কি আছে 1 নম্বৰ অসমীয়া বঙালী উড়িয়া উৰ্দু সান্থালী কানাডা কাশ্মীৰী মৈথিলী তামিল তেলেগু গুজৰাটী পাঞ্জাবী মাৰাঠী মালায়ালম হিন্দী সংস্কৃত কংকণী হিন্দী মণিপুৰী নেপালী বড়ো ডুগৰী 22টা ভাষা আছে এই কথাটো আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ গতিকে 22টা ভাষাৰ নাম তোমালোকে পৰাপক্ষত মনত ৰাখিবলৈ যত্ন কৰিবা তাৰ পিছত আমি চাওঁ আমাৰ ৰাষ্ট্ৰীয় দিৱসসমূহ কি এতিয়া চোৱা আমাৰ ৰাষ্ট্ৰত বিভিন্ন ধৰণৰ দিৱস পতা হয় তাৰ ভিতৰত কেইটামান উল্লেখযোগ্য দিৱস হ'ল গণতন্ত্ৰ দিৱস স্বাধীনতা দিৱস গান্ধী জয়ন্তী শিক্ষক দিৱস ইত্যাদি গতিকে আমি এই উত্তৰটো এই ধৰণে লিখিব পাৰিম আমাৰ ৰাষ্ট্ৰীয় দিৱসসমূহ হ'ল গণতন্ত্ৰ দিৱস স্বাধীনতা দিৱস গান্ধী জয়ন্তী শিক্ষক দিৱস ইত্যাদি গতিকে আৰু বিভিন্ন ধৰণৰ দিৱস আছে তোমালোকে ইচ্ছা কৰিলে সেই দিৱসবিলাকৰ নাম ইয়াতে লিখিব পাৰা তাৰ পিছত চাওঁ পাঠটোৰ শেষৰ ফালে আমাক কিছুমান আৰু প্ৰশ্ন দিছে আমি এই গোটেই প্ৰশ্নবিলাকৰ উত্তৰ এটাকে কৰিবলৈ আগবাঢ়ো বলা এতিয়া চোৱা আমাক এই প্ৰশ্নখিনি তোমালোকে বহি মেলি কৰি ল'বা গতিকে মই এইখিনি কৰাই দিছো এতিয়া চোৱা প্ৰথম প্ৰশ্নটো আছিলে ভাৰতবৰ্ষৰ চাৰিসীমাত থকা ৰাষ্ট্ৰ কেইখনৰ নাম ভাৰতবৰ্ষৰ চাৰিসীমাত থকা ৰাষ্ট্ৰ কেইখনৰ নাম হ'ল পূবে ম্যানমাৰ পশ্চিমে পাকিস্তান আৰু আফগানিস্তান উত্তৰে চীন ভূটান আৰু নেপাল দক্ষিণে শ্ৰীলংকা খুবেই এটা দৰকাৰী আৰু তৃতীয় মূল্যায়নত আহিব পৰা আটাইতকৈ গুৰুত্বপূৰ্ণ এইটো প্ৰশ্ন গতিকে আশা কৰোঁ তোমালোকে এই ভিডিঅ'টো চাই এই প্ৰশ্নবিলাকৰ উত্তৰ কৰিবা আৰু প্ৰশ্নবিলাকৰ উত্তৰ কৰি ভালদৰে মনত ৰাখিবলৈ যত্ন কৰিবা নেক্সট প্ৰশ্নটো হ'ল যে ভাৰতবৰ্ষৰ পৰিবহণ ব্যৱস্থা কেইটাৰ নাম ভাৰতবৰ্ষৰ পৰিবহণ ব্যৱস্থা কেইটাৰ নাম হ'ল পথ পৰিবহণ ৰেল পৰিবহণ জল পৰিবহণ আকাশী পথ পৰিবহণ ৰছী পৰিবহণ তাৰমানে আমাৰ ভাৰতবৰ্ষত 5 ধৰণৰ পৰিবহণ ব্যৱস্থা দেখিবলৈ পোৱা যায় নেক্সট প্ৰশ্ন ভাৰতৰ 4খন প্ৰধান নৈ আমাৰ ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ নৈ আছে সৰু ডাঙৰ তাৰে ভিতৰত আমাৰ যিকোনো 4খন আমাৰ নদীৰ নাম সুধিছে তোমালোকে লিখিবা ভাৰতৰ 4খন প্ৰধান নৈৰ নাম হ'ল গংগা যমুনা গোদাবৰী ব্ৰহ্মপুত্ৰ এই 4খন নামে যে লিখিবলৈ কোনো কথা নাই আৰু অন্যান্য নদীৰ নামো তোমালোকে লিখিব পাৰা নেক্সট প্ৰশ্ন
ভাৰতৰ দুটা পৰ্বতৰ নাম ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ পৰ্বত আছে সেই পৰ্বতবিলাকৰ নাম আমাক সুধিছে যিকোনো দুটা কথা কৈছে গতিকে আমি আৰাৱলী পৰ্বত আৰু পশ্চিমঘাট পৰ্বতৰ নাম ইয়াতে উল্লেখ কৰিছো তোমালোকে ইচ্ছা কৰিলে অন্য পৰ্বতৰ নাম লিখিব পাৰিবা নেক্সট ভাৰতবৰ্ষৰ কেন্দ্ৰীয় শাসিত অঞ্চল কেইটাৰ নাম আমি ইতিমধ্যে পাইছো যে ভাৰতবৰ্ষত 8খন কেন্দ্ৰীয় শাসিত অঞ্চল আছে তাৰ নামবিলাক সুধিছে তাৰ উত্তৰটো এই ধৰণে হ'ব ভাৰতবৰ্ষৰ কেন্দ্ৰীয় শাসিত অঞ্চল কেইটাৰ নাম হ'ল 1 নম্বৰ আন্দামান নিকোবৰ দ্বীপপুঞ্জ 2 নম্বৰ দাদৰা আৰু নগৰ হাভেলী দমন আৰু দিউ 3 নম্বৰ দিল্লী 4 নম্বৰ জম্মু কাশ্মীৰ 5 নম্বৰ লাক্ষাদ্বীপ 7 নম্বৰ চণ্ডীগড় 6 নম্বৰ পুডুচেৰী 8 নম্বৰ লাডাখ গতিকে এইখিনি ইয়াতে দিছে তোমালোকে খুব ভালদৰে এইখিনি চাবা নেক্সট প্ৰশ্নলৈ আমি আগবাঢ়ো চোৱা আমাৰ দেশৰ বৰ্তমান প্ৰধানমন্ত্ৰী গৰাকীৰ নাম কি এটো আমাৰ আগতেও অন্যটা প্ৰশ্ন উল্লেখ কৰিছিলে আমাৰ দেশৰ বৰ্তমান প্ৰধানমন্ত্ৰী গৰাকীৰ নাম হ'ল নৰেন্দ্ৰ মোদী নেক্সট ইয়াতে চোৱা আমাৰ কংকলত খংখ মিলাবলৈ দিছে মই ধুনীয়াকৈ মিলাই দিছো ছিকিমটো ক'ত মিলিব ছিকিমৰ ৰাজধানী গেংটক তাত মিলিব তামিলনাডু ক'ত মিলিব চেন্নাই হাৰিয়ানাটো মিলিব চণ্ডীগড়ত ঝাৰখণ্ড মিলিব ৰাঁচী আৰু মহাৰাষ্ট্ৰ মিলিব মুম্বাইত গতিকে এইখিনি তোমালোকক মই চিন দি দিছো তোমালোকে নিজৰ নিজৰ কিতাপ বা বহীত এইবিলাক চিন দি ল'বা তাৰপিছত নেক্সট কি প্ৰশ্ন আছে আমি চাম নেক্সট আছে খালী ঠাই পূৰণ কৰা খুবেই উজু খালী ঠাই কিন্তু দৰকাৰী এই কথাখিনি তোমালোকে পাঠটো পঢ়ি ধুনীয়াকৈ পাবা খন নম্বৰ ভাৰতৰ 28খন ৰাজ্য আছে খন নম্বৰ গুৱাহাটী আৰু দিল্লীৰ মাজত 1981 চনৰ পৰা বিমান চলাচল আৰম্ভ হৈছিল এই কথাটো তোমালোকে কিতাপত পাবা নিশ্চয় গ নম্বৰ কৈছে ভাৰতত মুঠ 12টা প্ৰধান জাহাজ বন্দৰ আছে আৰু ঘ নতুন দিল্লী ভাৰতৰ ৰাজধানী গতিকে এই খালী ঠাইকেইটা মই কৰাই দিছো তোমালোকে এই ধৰণে তোমালোকৰ কিতাপ বা বহীত এইখিনি কৰিব পাৰিবা এতিয়া 4 নম্বৰ প্ৰশ্নটো চোৱা ভাৰত নামটোৰ উৎপত্তিৰ বিষয়ে লিখা এই কথাটো আমাৰ পাঠটোৰ আৰম্ভণিতে খুব ধুনীয়াকৈ দিয়া আছে গতিকে আমি এই উত্তৰটো এই ধৰণে লিখিব পাৰোঁ ভাৰত নামটোৰ উৎপত্তিৰ সম্পৰ্কে দুটা প্ৰবাদ আছে প্ৰথমটো হ'ল প্ৰাচীন কালত ভাৰতবৰ্ষত ভৰত নামৰ এজন বৰ প্ৰতাপী ৰজাই ৰাজত্ব কৰিছিল ভৰত ৰজাৰ নাম অনুসৰি আমাৰ দেশখনৰ নাম ভাৰতবৰ্ষ হয় আনহাতে ভাৰতবৰ্ষৰ মাজেদি বৈ যোৱা হিন্দু নৈ যাক লেটিন ভাষাত ইণ্ডাছ বুলি কোৱা হয় সেই ইণ্ডাছ শব্দৰ পৰাই ইংৰাজী ইণ্ডিয়া হয় বুলি কোনোৱে কয় গতিকে ভাৰতবৰ্ষৰ নামটো ভাৰত কিয় হ'ল বা ইণ্ডিয়া কি হ'ল সেই কথাটো আমি কিতাপত পাইছো আৰু এই উত্তৰটো তোমালোকে সেই ধৰণে লিখিলে তোমালোকে তোমালোকৰ মূল্যায়নত নম্বৰ পাবা ঠিক আছে আমি নেক্সট প্ৰশ্নলৈ আগবাঢ়ো ক্লাছত আমাক সুধিছে 5 নম্বৰ প্ৰশ্ন ৰাষ্ট্ৰীয় সংহতি বুলিলে কি বুজা এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন তৃতীয় মূল্যায়নত খুব আহিব পৰা এটা প্ৰশ্ন গতিকে ইয়াৰ উত্তৰটো এই ধৰণে লিখিবা জাতি বৰ্ণ ভাষা ধৰ্ম নিৰ্বিশেষে একাত্ম হৈ দেশ আৰু জনগণৰ প্ৰতি যি সন্মান আৰু সদ্ভাৱ দেখুওৱা হয় তাকেই ৰাষ্ট্ৰীয় সংহতি বোলে গতিকে খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন ভালদৰে পঢ়ি মন ৰাখিবলৈ যত্ন কৰিবা 6 নম্বৰ আমাৰ ৰাষ্ট্ৰীয় পতাকাখনৰ ছবি আঁকা লাষ্টৰ প্ৰশ্নটো তোমালোকক আমাৰ ৰাষ্ট্ৰীয় পতাকাখন আঁকিব গৈছে গতিকে এইটো নিজে চেষ্টা কৰিবা কেনেকৈ সুন্দৰকৈ আমাৰ ৰাষ্ট্ৰীয় পতাকাখন আঁকিব পাৰি গতিকে এইটো তোমালোকে নিজে চেষ্টা কৰিবা গতিকে আজি এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ আমাৰ দেশ নামৰ পাঠটোত থকা যিমানখিনি পাঠভিত্তিক প্ৰশ্ন আছে সেইখিনি কথা গম পালা গতিকে মই আশা কৰিছো ভিডিঅ'টো ভালদৰে চাই এই গোটেই কথাখিনি তোমালোকে প্ৰশ্নখিনি লিখি তৃতীয় মূল্যায়নৰ কাৰণে নিজকে সাজু কৰিবা গতিকে আজিলৈ ইমানে ভিডিঅ'বিলাক চাই থাকিবা আৰু চাই গৈ থাকিবা ধন্যবাদ